এই মুহূৰ্তৰ বিগ ব্ৰেকিং আৰু দুটা ডাঙৰ খবৰ এই মুহূৰ্তত এই গুটে ঢকুৱাখনা কাণ্ডৰ লৈ আহিছো এটা খবৰ হৈছে যে সুনীল গগৰ ঘৰত থকা পুখুৰী হিচাৰ বাবে এটা পুখুৰী ইতিমধ্যে হিচিছে তাত আৰক্ষী উপস্থিত আছে আৰু এটা পুখুৰী হিচিবলৈ যুঁজা কৰি আছে আৰক্ষীৰ দল এটা ডাঙৰ দল এটা আৰক্ষীৰ উপস্থিত আছে আৰু দ্বিতীয়টো ডাঙৰ খবৰ হৈছে যে মাজুলীত মৃতদেহ এটা প্ৰত্যক্ষ কৰা হৈছে মাজুলীৰ ভকত চাপৰিত উটি যোৱা অৱস্থাত প্ৰত্যক্ষ কৰিছে এটা মৃতদেহ নদীৰ সোঁতত উটি গৈছিলে মৃতদেহটো আৰু তাত যিহেতু আৰক্ষী উপস্থিত হৈছে মাজুলীত ভকত চাপৰিত আৰক্ষী উপস্থিত হৈ তাত উদ্ধাৰকাৰী দলে আৰক্ষী মৃতদেহটো সেয়া উদ্ধাৰ কৰিবলৈ এফালে চেষ্টা কৰিছে কিন্তু সেই মৃতদেহটোৰ কানেকশ্যন সেই মৃতদেহটো সুনীল গগৰ বুলি একাংশই সন্দেহ কৰিছে কিন্তু সেয়া অৱশ্যে সন্দেহে কি হ'ব পাৰে মৃতদেহ কাৰ সেয়া এটা প্ৰসংগ আৰু আনহাতে ইফালে সুনীল গগৰ যিটো ঘৰৰ চৌহদ ডাঙৰ চৌহদ এটা আৰু ঘৰৰ লগতে তাত পথাৰ পুখুৰী বা তাত গছ গছনি আৰু এই ডাঙৰ বা কাষতে চুমনি এখন আছে এই গোটেই পুখুৰীটোত যি চৌহদটোত পুখুৰী তিনিটা আছে সেই পুখুৰী এটা সিঁচা হৈছে আন এটা সিঁচিবলৈ তাত যৌজা কৰি আছে আৰু কি সম্ভৱতঃ সেই ডাঙৰ পুখুৰীটো সিঁচিবলৈ কিছু সময় লাগিব পুখুৰী সিঁচাৰ কাৰণটো হৈছে যে তাত হয়তো অস্ত্ৰ শস্ত্ৰ থাকিব পাৰে ছিন্নমুণ্ড তাত থকা সন্দেহো আৰক্ষীয়ে কৰিছে যিহেতু জাহাংগীৰ শিৰচ্ছেদ কৰা অৱস্থাত মৃতদেহ জাহাংগীৰ উদ্ধাৰ কৰা হৈছিল দীপাংকৰ আমাৰ সৈতে অহৰহ সংযুক্ত হৈ আছে দীপাংকৰ শেহতীয়া কিছু খবৰ আপোনাৰ পৰা জানিবলৈ বিচাৰিম নিশ্চয় গীতাশ্রী আমি পূর্বর প্রতিবেদনসমূহত আমি দর্শকসকলক খবরসমূহ জনাই গৈছো কিন্তু রহস্য বৃদ্ধি পাইছে রহস্য বাড়ি আছে কারণ মাজুলীর যে মৃতদেহর প্রাসঙ্গিকতা আহি পৰিছে সেই মৃতদেহটো কাৰ আৰক্ষী ইতিমধ্যে মাজুলী হোক অথবা লখিমপুর আৰক্ষী হোক যোগাযোগ তেওঁলোকৰ যি ঘনিষ্ঠতা সেয়া ক্রমে বৃদ্ধি পোৱা পরিলক্ষিত হৈছে কারণ মৃতদেহটো আৰক্ষীয়ে যিকোনো প্রকারে চিনাক্ত কৰিব লাগিব কারণ যি সময়ত সুনীল গগৰ আত্মগোপনের কথা কোৱা হৈছে সুনীল গগৈ কত পলায়ন কৰিছে বা তেওঁ মৃত নে জীৱিত এই ধৰণৰ প্রশ্নের উত্তর জানিবলৈ কিন্তু আৰক্ষীক সুনীল গগৈ খুবই প্রয়োজন কারণ সুনীল গগৈক এই মুহূর্তে প্রাইম বা মূল অভিযুক্ত ইতিমধ্যে আরক্ষী সজাইছে তেনে সময়সূচীত কিয় সুনীল গগৈ আহি নিজাই ধরা দিয়া নাই বা কিয় নিজে আরক্ষী সমগ্র তদন্ত প্রক্রিয়াত সহায় করা নাই এই কেতবোৰ প্রশ্নক লৈ এই মুহূর্তে আরক্ষী সমগ্র যুদ্ধখন তেওঁলোকে আরম্ভ করেছে যোৱা 18টা দিনলৈকে যদি আমি লক্ষ্য করো দুখোজ পিছত থাকি লখিমপুর আরক্ষী সেই তদন্ত প্রক্রিয়া আরম্ভ করেছিল কিন্তু যেতিয়াই প্রতিবেদন হায়দ্রাবাদের প্রতিবেদন যেতিয়াই প্রকাশ পালে তার পিছত কিন্তু লখিমপুর আরক্ষীর তৎপরতা পূর্বতকৈ অধিক বৃদ্ধি পোৱা দেখিবলৈ পোৱা গল যোৱাকালি দেখিলো আমি যে পুৱা 10 বজাৰ পৰা সন্ধিয়া 7 বজালৈকে সুদীর্ঘ 9 ঘণ্টা সময় পৰিয়ালৰ লোকক তেওঁলোকে জেৰা চলালে ঘৰত আহি প্ৰায় 2-2.5 ঘণ্টা সময় তেওঁলোকে ঘৰ তালাচী কৰিলে তাৰপিছত যিসমূহ সামগ্ৰী জব্দ হ'ল সেয়া ইতিমধ্যে আমি দৰ্শকসকলক জনাইছোঁ কিন্তু আজিৰ দিনত দুটাকৈ পুখুৰী সিঁচাৰ যি খবৰ আমি দৰ্শকসকলক জনাইছোঁ যে প্ৰথমটো পুখুৰী এই মুহূৰ্তত সিঁচা হৈছে আৰু দ্বিতীয়টো পুখুৰী সিঁচাৰ বাবে বৰ্তমান এইদৰে যোজা চলাইছে বৰ্তমান SDRF বাহিনীৰ লোকসকলে ঠিক একেদৰে যদি আমি কওঁ যে মাজুলীত এটা মৃতদেহ উদ্ধাৰ হোৱাৰ খবৰ আমি লাভ কৰিছোঁ আৰু ফকতগাঁৱৰ সেই মৃতদেহটো কাৰ হয় ক'ৰ পৰা ব্ৰহ্মপুত্ৰত আহিল এই ধৰণৰ কিন্তু প্ৰশ্নৰ উত্তৰ অতি শীঘ্ৰেই কিন্তু আৰক্ষীয়ে বিচাৰিছে গতিকে এই মুহূৰ্তত ইচ্ছুক জনতাই লখিমপুৰত এই ধৰণৰ প্ৰশ্নৰ উত্তৰ বিচাৰিছে তাৰপাছত ধুবুৰীৰ পৰাও আমি চাঞ্চল্যকৰ খবৰ আমি দৰ্শকসকলক জনাই আছোঁ যে কিদৰে জাহাঙ্গীৰৰ পৰিয়ালে বাৰম্বাৰ দাবী কৰিছে যে কোনো প্ৰকাৰে জাহাঙ্গীৰৰ মৃতদেহৰ কিছু অংশ তেওঁলোকে বিচাৰিছে কাৰণ ইছলাম ধৰ্মী মতে তেওঁলোকে যিটো জানাজা প্ৰক্ৰিয়া থাকে সেই জানাজাখিনি তেওঁলোকে কৰিবলৈ বিচাৰিছে স্বাভাৱিকতে এজন পৰিয়ালৰ লোক এজন তেওঁলোকে হেৰুৱাইছে কিন্তু এই গোটেই ঘটনাটোত জাহাংগীৰৰ ভাতৃয়ে প্ৰথম অৱস্থালৈকে ভাল সম্পৰ্ক এটা জাহাংগীৰ বা সুনীলৰ মাজত আছিল বুলিয়ে দাবী কৰিছিলে নহয় জানো দীপাংকৰ আৰু শেহতীয়াকৈ যিহেতু আজিকালি আধুনিক যুগ হাতে হাতে মোবাইল ফোন প্ৰায় সকলোৰে থাকে আমি প্ৰায় বুলিয়ে কৈছোঁ প্ৰায় সকলোৰে থাকে জাহাংগীৰ ধুবুৰীৰ পৰা গৈ ঢকুৱাখনাত তাত কাম কৰি আছিলে আমি ধৰি লৈছোঁ মোবাইল ফোনটো থাকিব মোবাইল ফোন তেনেকুৱা ধৰণৰ উদ্ধাৰ কৰিছেনে বা মোবাইল ফোনৰ কিবা তথ্য পাতি লাভ কৰিছেনে তেনেকৈ আৰক্ষীৰ হাতত সেই মোবাইল ফোন বিশেষকৈ জাহাংগীৰৰ মোবাইল ফোন আহি পৰিছেনে হাতত নিশ্চয় চাওক আপুনি 13 তাৰিখে যেতিয়া জয়ন্ত গোস্বামী গুৱাহাটীত গ্ৰেপ্তাৰ হ'ল তেতিয়াৰে পৰা 28 তাৰিখ পৰ্যন্ত সুনীল গগৈ গুৱাহাটীত আছিলে 28 তাৰিখে তেওঁ ঢকুৱাখানালৈ আহিল 28 তাৰিখৰ পৰা অহা 31 তাৰিখ অৰ্থাৎ যি 4টা দিনৰ মোবাইল লোকেশ্যন সেয়া সুনীল গগৈ আৰু জাহাংগীৰৰ এই ঘৰটোৰ আশে পাশে পোৱা গৈছে এয়া মই প্ৰথম প্ৰাথমিক অনুসন্ধানৰ কথা কৈছোঁ তাৰপিছত যদি আমি চাওঁ তেতিয়াহ'লে 30 তাৰিখে জাহাংগীৰে নিজৰ ভাতৃৰ সৈতে যোগাযোগ কৰিছিল কৰি ধুবুৰীৰ পৰিয়ালটোৰ পৰা তেওঁ কিছু নথি বিচাৰিছিল সেয়া পান কাৰ্ড আধাৰ কাৰ্ড আৰু যি ভোটাৰ আই ডি কাৰ্ড সেয়া কিছু নথিৰ তেওঁলোকৰ মাজত কিছু যোগাযোগ এটা হোৱা বুলি আমি খবৰ লাভ কৰিছিলোঁ তাৰপিছত 1 তাৰিখে সন্ধিয়াৰ ভাগত অৰ্থাৎ 31 তাৰিখে মাজনিশা অৰ্থাৎ এই যিটো সময় এই ক্ষণতেই সেই জাহাংগীৰৰ মৃতদেহটো জ্বলন্ত অৱস্থাত উদ্ধাৰ হ'ল
প্রথম অবস্থা মানি লওয়া হয়েছিল যে হ্যাঁ সুনীল গগৈর মৃতদেহ, কিন্তু সুনীল গগৈর মৃতদেহ যে নহয় হ্যাঁ ডিএনএ রিপোর্টত এক প্রকার স্পষ্ট হয়ে পড়েছে। কিন্তু আন এটা আমি কেনার আমি এটা প্রাথমিক অনুসন্ধানের খবর লাভ করেছো যে যদি কিবা প্রকারে যদি সুনীল গগৈর পরিয়ালে দাবি করে যে আমি পুনর্বার ডিএনএ টেস্টর রিপোর্ট আমি বিচারিছো, তেতিয়াহলে আরক্ষী গোটেই বিষয়টি এবার ডাঙর একটা প্রত্যাহ্বানের সম্মুখীন হব। কারণ প্রাথমিক যে প্রতিবেদন সেই প্রতিবেদন হায়দ্রাবাদের পর অহা রিপোর্ট অনুসরি কোয়া হয়েছে যে হ্যাঁ জাহাঙ্গীরের মৃতদেহ, কিন্তু আইনের মাঝে যদি আদালত এবার প্রার্থনা করে যদি কয় যে নহয় এয়া হয়তো ভুল তথ্য হব পারে, যদি পুনের যদি আদালত এবার আবেদন করে তেতিয়াহলে সেই ডিএনএ রিপোর্ট পুনর্বার হায়দ্রাবাদলে আরক্ষী পঠাব লাগিব। তারপর সেই রিপোর্ট অহালেকে যদি পুনের সেই ফলাফললে আরক্ষী বাদ চাব লাগিব। এটা আমি এটা অনুমান করার কথা, যদি আদালত আবেদন করে তেতিয়াহলে পুনের এই গোটেই ঘটনাটা আরো একটা কেনা যে আহি পড়িব হেয়া প্রায় নিশ্চিত। পুনের মই কইছো যে এয়া জাহাঙ্গীর থাকা ঘরটো আছিলে, মই জাহাঙ্গীর থাকার ঘরটোর পরিবেশ দেখুয়াইছো যেটো সুনীল গগৈ অতি মরমেরে বনাই দিছিল। জাহাঙ্গীর ঘরতে থাকিব, সুনীল গগৈর যে কাম কাজ সে কাম কাজত সহায় করিব, এই ধরনের প্রাসঙ্গিকতার মাজতে অতি রহস্যজনকভাবে কিন্তু এক তারিখে সন্ধিয়া যে 8:30 বজাত জাহাঙ্গীরের মৃতদেহ উদ্ধার হল। কত উদ্ধার হল পরিবেশ দেখুয়াম, কিছু আগুয়াই আহিম, আমি কিছু আগুয়াই আহিম পরিবেশ দেখুয়াম। কারণ সুনীল গগৈর বাসগৃহের পর মাত্র 150 বা 200 মিটার দূরত্বত এখন একটা প্রকাণ্ড গছর তলর মুকলি পথারের মাজত সেই জ্বলন্ত বা অগ্নিদগ্ধ অবস্থাত সেই মৃতদেহ জাহাঙ্গীরের মৃতদেহ উদ্ধার করা হল। পুনের আসলে বহু বহু দিক থাকিব, কিয়নো এজন ব্যক্তি নিখোঁজ হয়ে আছে এতালেক কত আছে সুনীল গগৈ যার মৃতদেহ প্রথমে বলে ভবা হয়েছিল সেইজন ব্যক্তির কোনো খা খবর নাই কলৈ গল। এতিয়া মোবাইল নম্বর মোবাইল ফোনের লোকেশনের প্রসঙ্গতে আরো একটা কথা সুধিম, এটা কথা উলাইছিল মাজতে যে সুনীল গগৈয়ে শেহতীয়াকৈ কিছু মোবাইল নম্বর ব্যাংকের সঙ্গে যি নম্বর লিঙ্ক থাকে গোটে ব্যবস্থাবুর থাকে ব্যাংকর একটা নম্বর দিব লাগে মোবাইলের সেই নম্বর সলনি করেছিল, তেনেকা কিছু কথা বতরা উলাইছিল দীপাঙ্কর, সেই বিষয়ত কিবা আরো শেহতীয়া আপডেট লাভ করেছে নাকি? আরক্ষী নিশ্চিত রূপত সেই দিকেও তদন্ত চলাই লৈ গৈছে। গুৱাহাটীৰ পৰা অহাৰ পিছত সুনীল গগৈ তারপর সুনীল গগৈ যেদরে নাইকিয়া হয়ে গল ঘরের ভিতরতে হয়ে থাকা মোবাইল ফোন তো সুনীল গগৈর হয়তো নাইকিয়া হয়ে থাকি জানিম যে অর্থাৎ ঘরের ভিতরতে সেই মোবাইল ফোনটো পোৱা গৈছে। লোকেশনের কথা মই উল্লেখ করেছো যে মোবাইলটো অফ হওয়া অবস্থাত লাস্ট ঘরের পরাই সুনীল গগৈর মোবাইল ফোনটোর যে সংযোগ সেয়া বিচ্ছিন্ন হয়ে পড়েছিল, সেই মোবাইল বর্তমানে আরক্ষী উদ্ধার করবে পড়া নাই। কিন্তু নাম্বারটো সলনির কথা যেটা আহি পড়লে, কারণ ব্যাংকে হোক বা নতুনকৈ যে 41 লাখ টাকার কথা কোয়া হয়েছে যে বিমা, সেয়া বিমা করার যেটা আমি খবর লাভ করেছিলাম তাত একটা নতুন নাম্বার দিয়া হয়েছিল, সেই নাম্বারটো কোরপরা সলনি হল যেটা 13 মে'ত গুৱাহাটীত জয়ন্ত গোস্বামীক এরেস্ট করা হল, তারপর নিজকে সলনি করে ঢকুয়াখানালে উভতি আহিছিল। তারপর প্রি প্লেন পুনের কোথাও একটা পূর্ব পরিকল্পিত একটা ঘটনা, যে ঘটনাত নতুন নতুন এক একটা চরিত্র আমি দেখা পালো, যত এক একটা কাহিনী হিন্দি সিনেমার নিচিনা কাহিনী আমি দেখবলে সক্ষম হলো। পুনের কম যে এই ঘটনার মাজত জাহাঙ্গীরের মৃতদেহ উদ্ধার হল, সেয়া গম পোৱা গল 18 দিন পিছত। কিন্তু তার পূর্বে যদি আমি কও ডিজিপি গৰাকী রাজ্যের মন্ত্রী রণোজ পেগুৱে ইয়ালৈ আহি আর্থিক অনুদান দি গল, একাংশ বিজেপির নেতা পালি নেতাই আহি এই ঘরখনত ভিড় করলে, কারণ সুনীল গগৈ এজন সৎ চরিত্রবান এগৰাকী বিজেপি কর্মী আছিল, যার বাবে বিভিন্ন ধরনের ঠিকা লাভ করেছিল 1.5 কোটি টকিয়া ঠিকা, 41 লাখ টাকার বিমা, গতি কোনে কাক হত্যা করলে গোটেই বিষয়টুক কিন্তু লক্ষিমপুর আরক্ষী এই মুহূর্তত বিপাঙত, যার বাবে বারম্বার প্রাইম একিউজড হিসাবে বর্তমান সুনীল গগৈক চিনাক্ত করেছে। আরক্ষী কৈছে যে কোনোবা যদি সুনীল গগৈর সম্ভেদ দিব পারে তেতিয়াহলে পরিচয় সম্পূর্ণ আরক্ষী গোপনে রাখব, আর সেই ব্যক্তিগুলিক 50,000 টাকা পুরস্কার দিব, গতি এয়া হয়েছে আরক্ষীর ভাষ্য। তার যদি কো এই মুহূর্তত অর্থাৎ ডিজিপি সিআইডির শীর্ষ আরক্ষী বিষয়াসকলক সাক্ষাৎ করেছে, অর্থাৎ এই যে ঘটনার প্রশ্নমার্থম যে প্রতিবেদন সেয়া হয়ে তাত বর্তমান অনুসন্ধান আরম্ভ করেছে। ইয়াত আসলে বহু দিকে আছে দীপাঙ্কর, আমাকে অকনমান আপনি দৃশ্য আপনি দেখাই যাওক। ইয়াত জাহাঙ্গীরের মৃতদেহ উদ্ধার হল, জাহাঙ্গীরের শিরচ্ছেদ করা অবস্থা অত্যন্ত নৃশংস একটা ঘটনা, হাত কাটি দিয়া হয়েছে তেনেকা ধরনের ভাবিবলৈকে গার্নু শিয়রি উঠা কিছু ঘটনা। জাহাঙ্গীরক কেনেকৈ টার্গেট করা হল, এটা আরক্ষীর বাবে এই ধরনের আসলে পাকলগা হত্যাকাণ্ড বা এনেকা পাকলগা ঘটনা অপরাধজনিত ঘটনাত আরক্ষীর বাবে হত্যাকাণ্ড হলে প্লেস অফ অকারেন্স যত ঘটে সেইডোখর স্থান নিশ্চিত করা, আর দ্বিতীয়তে আরক্ষীর বাবে এই হত্যাকাণ্ডর মোটিভ কারণ কি হব পারে এই উলাতো, কিন্তু আর ইয়াত যেহেতু আই পি সি 302 সেয়া মার্ডার কেসর সেই 302 ধারা
এতিয়া এয়া যেহেতু লগোৱা হৈছে গোটেই গোচৰটোত নিশ্চিত ৰূপত আৰক্ষী কিছু কিছু দিশত কিন্তু আৰক্ষীয়ে নিশ্চিত কিন্তু যেতিয়া কথা বতৰাবোৰ আচলতে আদালতলৈ যাব বা যেতিয়া কেছ ডায়েৰী প্ৰস্তুত কৰা হ'ব এই প্লেচ অফ অকাৰেন্স হত্যাকাণ্ডৰ মটিভ কি থাকিব পাৰে এইবোৰ কিন্তু আৰক্ষীয়ে খুব ৱাটাৰ টাইট বুলি যাক কোৱা হয় খুব আচলতে তেওঁলোকে সকলোখিনি খুটি নাতি মাৰি তেওঁলোকে সেই গোচৰ তেওঁলোকে তৈয়াৰ বা তেওঁলোকে সাজু কৰিব লাগিব গোটেই কেছ এতিয়া ডি এন এৰ তথ্য যিহেতু ওলাল যে সেয়া সুনীল গগৈ নাছিলে ডি এন এৰ তথ্যত ওলাল যে সেয়া মুখ্যমন্ত্ৰীয়েও স্পষ্টকৈ কৈছিলে যে 90% মুখ্যমন্ত্ৰীয়ে এক প্ৰকাৰ ইংগিত দিছিলে যে 90% সেয়া সুনীল গগৈ নহয় এতিয়া প্ৰশ্নটো হৈছে যে সুনীল গগৈ গ'ল ক'লৈ সুনীল গগৈ ক'ত আছে সুনীল গগৈ আজি এই 1 জুনৰ পৰা এই 2 তাৰিখৰ যি খবৰ পোৱা আচলতে আৰক্ষী তাত উপস্থিত হৈছিলে 2 তাৰিখৰ দিনটোত আৰক্ষীক খবৰ দিয়াৰ পিছত এই গোটেই এই আজি এই 20টা দিনে কিন্তু ৰহস্য উদঘাটন হোৱা নাই দীপাংকৰ টেকনিকেলি চাবলৈ গ'লে যদি আমি এই গোটেই ঘটনাটো চাওঁ আৰক্ষীৰ বাবে যেতিয়া কেছ ডায়েৰী প্ৰস্তুত কৰিব এনেকুৱা পাক লগা ঘটনা এটাত আৰক্ষীয়ে বহু খুটি নাতি চাই আৰক্ষীয়ে আচলতে আগবাঢ়িব লাগিব আৰু তাকে হয়তো আৰক্ষীয়ে কৰি আছে সেয়া অস্ত্ৰ উদ্ধাৰ কৰিব লাগিব বা তেনেকুৱা ধৰণৰ গোটেই দিশবোৰ আৰক্ষীয়ে তদন্তত আগবঢ়াই লৈ যাব লাগিব দীপাংকৰ নিশ্চয় এই মুহূৰ্তত মোৰ মনত পৰিছে বন্দনা কলিতাই সংঘটিত কৰা সেই নৃশংস কাণ্ড যিদৰে শাহু আৰু স্বামীক হত্যা কৰিছিল তেতিয়া নুনমাটি আৰক্ষীয়ে বিশেষকৈ এটা প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছিল কাৰণ বন্দনা কলিতাক এৰেষ্ট কৰিলে ঠিকেই কিন্তু কিদৰে তথ্য প্ৰমাণ তেওঁলোকে মজুত কৰিব পাৰে তেতিয়া আমি দেখিছিলোঁ যে বন্দাত সেই ডেগাৰখন উদ্ধাৰ কৰা হৈছিল চেৰাপুঞ্জীলৈ যোৱা পথত সেই দুৰ্গম পথত সেই দুটাকৈ মৃতদেহৰ যি শৰীৰৰ অংগ তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল কিন্তু তাৰপিছতো অতি ৰহস্যজনকভাৱে বাৰু বন্দনা জেলৰ পৰা ওলাই আহিল ঠিকেই কিন্তু সেনেকুৱা ধৰণৰ ঘটনা কিন্তু এই স্থানতো এনেকুৱা এটা লগা হৈছে এটা সন্দেহ কৰিছোঁ যে খুব প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে এই মূৰত লখিমপুৰ আৰক্ষী তাৰ মাজতে গুৱাহাটীলৈ গৈ এছ পিগৰাকী ডিজিপিৰ সৈতে কি আলোচনাত মিলিত হয় বা ইয়াৰ পিছৰ পৰিকল্পনা কিদৰে ৰচনা কৰিব তেওঁলোকে সেয়া নিশ্চয় এটা লক্ষণীয় হ'ব কিন্তু তাৰে মাজতে কিন্তু সুনীল গগৈৰ পৰিয়ালক প্ৰেচাৰাইজ কৰা হৈছে বাৰম্বাৰ তেওঁলোকক একভাৱে হাৰাশাস্তি কৰা হৈছে বা তেওঁলোকক মানে এক প্ৰকাৰ বাধ্য কৰোৱা হৈছে যে কি হৈছিল সমগ্ৰ ঘটনা কাৰণ সুনীল গগৈ ক'ত আছে হয়তো নিশ্চয় সেয়া পত্নী বা পুত্ৰই গম পাব ভতিজাগৰাকীয়ে বাৰম্বাৰ তাঁত চল আছিলে সুনীল গগৈ গতিকে এইসমূহ বিষয়ক লৈ বাৰম্বাৰ তেওঁলোকক এটা মানসিক হেঁচা দি তেওঁলোকক জেৰা চলাই থকা হৈছে কিন্তু এই মুহূৰ্তলৈকে কোনো এটা ৰিজাল্ট আৰক্ষীয়ে লাভ কৰা নাই কিন্তু তাৰ মাজতে কিন্তু আৰক্ষীয়ে এটা খবৰ লাভ কৰিছে যে তেওঁলোকৰ ঘৰত থকা পুখুৰীত ক'ৰবাত তেওঁলোকে সেয়া অস্ত্ৰ নতুবা ছিন্নমুণ্ড হয়তো থাকিব পাৰে এয়া এটা সন্দেহ হয়তো এটা আৰক্ষীয়ে ক্লু লাভ কৰাৰ বাবে তেওঁলোকে এই ধৰণৰ এটা অভিযান আৰম্ভ কৰিছে প্ৰথমটো পুখুৰী মই মোৰ দেখুৱাইছোঁ অঞ্জনে দেখুৱাইছে এয়া প্ৰথমটো পুখুৰী আছিল গীতাশ্ৰী যিটো বৰ্তমান সম্পূৰ্ণ সিঁচি পেলোৱা হৈছে কিন্তু শেষৰ পিনে কিছু পানী আছে যদিও বতৰ খুবেই বেয়া পুনৰ কৈছোঁ যে লখিমপুৰৰ ঢকুৱাখনাত বৰ্তমান নেৰানেপেৰা বৰষুণ আৰু বৰষুণৰ বাবে পানী ক্ৰমেই বাঢ়ি আছে এই এটা ডাঙৰ প্ৰত্যাহ্বান আৰক্ষীৰ সন্মুখীন হৈছে কিন্তু আন এটা পুখুৰী আমি যিটো খবৰ ক'লোঁ যে যিটো প্ৰায় 80 মিটাৰ এটা বেখৰ ধৰ থকা এটা পুখুৰী সেই পুখুৰীটো কিন্তু সিঁচিবলৈ আৰক্ষীক প্ৰায় 4-5 ঘণ্টা সময় খুবেই প্ৰয়োজন হ'ব গতিকে সেই এটা কথা গতিকে তাৰ মাজত জাহাংগীৰৰ মৃতদেহৰ পৰিচয় চিনাক্ত হ'ল ঠিকে 18 দিন পূৰ্বলৈকে আৰক্ষীয়ে যিটো বেক ফুটত থকা আৰক্ষী সেয়া ফ্ৰণ্ট ফুটত আহি তেওঁলোকে বৰ্তমান এই যুদ্ধখনত তেওঁলোকে মোকামিলা কৰিছে গতিকে কোন এৰেষ্ট হ'ব কিমানজনীয়া এটা অভিযুক্তৰ তালিকা আৰক্ষীয়ে প্ৰস্তুত কৰিছে সেয়া কিছু সময়ৰ পিছত বা আমি সময় বাগৰি গ'লে আমি সমগ্ৰ ছবিখন স্পষ্ট হৈ পৰা পৰিলক্ষিত হ'ব কিন্তু লখিমপুৰ আৰু মাজুলী আৰক্ষীয়ে বৰ্তমান বেছিকৈ তেওঁলোকৰ যোগাযোগ বৃদ্ধি হোৱা আমি এটা খবৰ লাভ কৰিছোঁ কাৰণ মাজুলীত এটা অচিনাক্ত মৃতদেহ স্থানীয় লোকে প্ৰত্যক্ষ কৰিছে স্থানীয় লোকেই বা হওক বা আৰক্ষীয়ে হওক বাৰম্বাৰ সেই মৃতদেহটো ক'ৰ হয় ক'ৰ পৰা আহিছে বা কাৰ হ'ব পাৰে এই ধৰণৰ প্ৰশ্নৰ উত্তৰৰ বাবে আৰক্ষীয়ে বৰ্তমান বাট চাইছে কাৰণ ৰহস্য বৃদ্ধি পাইছে গীতাশ্ৰী কাৰণ যদি কিবা প্ৰকাৰে সেয়া সুনীল গগৈৰ মৃতদেহ হয় তেতিয়াহ'লে সমগ্ৰ বিষয়ৰ ছবিখন কিন্তু কিছু আৰু ওলোটা হ'ব বুলি এটা অনুমান কৰিব পাৰি পুনৰ কৈছোঁ যে আমি সুনীল গগৈৰ বাসগৃহত আছোঁ আমি বাহিৰৰ পৰা এবাৰ পৰিৱেশটো দেখুৱাম অঞ্জনে দেখুৱাব যে বৰ্তমান এছ ডি আৰ এফ আৰু আৰক্ষীৰ বাহিনীৰ লোকে কিছু জিৰণি লৈছে কাৰণ বৰষুণ বাঢ়িছে বৰষুণৰ সৈতে তেওঁলোকে যুঁজি পোৱাৰ পৰা এটা পুখুৰী তেওঁলোকে সিঁচিছে ঠিকেই কিন্তু দ্বিতীয়টো পুখুৰী সিঁচিবলৈ তেওঁলোকে আগবঢ়াৰ ক্ষণতেই কিন্তু তেওঁলোকে পুনৰ এই ধৰণৰ যিটো এটা জটিলতা সেই জটিলতাৰ মাজত তেওঁলোকে পৰা এটা পৰিলক্ষিত হৈছে পুনৰ লেফ্টে আমি কেমেৰাটো পেন কৰিম ৰাইটে কেমেৰাটো পেন কৰিলে আমি বাহৰ সেই ঘৰটো দেখিবলৈ সক্ষম হ'ম য'ত জাহাংগীৰক ৰাখিছিল সুনীল গগৈৰ পৰিয়ালটোৱে এই ঘৰটোতো যোৱাকালি আৰক্ষী প্ৰৱেশ কৰিছিলে কৰি সেই ঘৰটোতো কি সামগ্ৰী আছে বা কি ধৰণৰ জাহাংগীৰক ইয়াত ৰখা হৈছিল এই ধৰণৰ বিষয়ক লৈ তেওঁলোকে এটা অনুসন্ধান কৰিছে যদি সঁচাকৈ এই ঘৰৰ ভিতৰতে বা এই চৌহদৰ ভিতৰতে যদি জাহাংগীৰক হত্যা কৰা হৈছিল তেতিয়াহ'লে কেইবাজনো লোক থাকিব লাগিব কাৰণ প্ৰথমে হত্যা তাৰপিছত শিৰচ্ছেদৰ নিচিনা ঘটনা তাৰপাছত হাত ভৰি কাটি কেমিকেল লগাই এই স্থানৰ পৰা 150 মিটাৰ দূৰত্বলৈকে নি পথাৰৰ মাজত এটা মৃতদেহ জ্বলাই দিয়াৰ নিচিনা ঘটনা সংঘটিত হ'ল কিন্তু এই ঘটনাই আৰক্ষীক
আৰক্ষীক এক প্ৰকাৰ চেলেঞ্জ দিছে, দুৰ্বৃত্তই আৰক্ষীক অপেন চেলেঞ্জ দি বৰ্তমান সুনীল গগৈ বতাহত মিলি গৈছে। তেওঁৰ মৃতদেহ উদ্ধাৰ হোৱা নোহোৱালৈকে আমি ক'ব নোৱাৰোঁ যে সুনীল গগৈ জীয়াই আছে নে মৃত অৱস্থাত আছে। কিন্তু মাজুলীৰ ঘটনাটোও যিহেতু এতিয়া ৰহস্য বঢ়াই তুলিছে, উৎসুকতা বঢ়াই তুলিছে যে মাজুলীত মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু কিবা কানেকশ্যন আছে নেকি। আৰু লগতে আৰু সেই দিনটোৰ কথা আমি উভতি যদি যাওঁ, যেতিয়া সেই 2 তাৰিখে যেতিয়া আৰক্ষীৰ উপস্থিতি, তাত এটা ডাঙৰ আৰক্ষীৰ দল উপস্থিত হৈছিল, যেতিয়া জ্বলাই দিয়া মৃতদেহ ইমান নৃশংসতাৰ বলি হোৱাৰ কথাটো আহিছিল, তেতিয়া স্নিফৰ ডগ লৈ যোৱা হৈছিল। আৰু আমি কালিৰ দিনটোত আপোনালোকে জনাইছিলে যে স্নিফৰ ডগে সেই চৌহদটোতে ঘূৰি পকি আছিল, তেনেকুৱা ধৰণৰ কথা বতৰা কিছু আমি কালি গম পাইছিলোঁ দীপাংকৰ। নিশ্চয় নিশ্চয় গীতাশ্ৰী, খুব এটা সুন্দৰ পইণ্ট এই মুহূৰ্তত আমি দৰ্শকসকলক বৰ্ণনা কৰিব বিচাৰিছোঁ। কাৰণ সেয়া 2 তাৰিখ আছিলে, গুৱাহাটীৰ পৰা সংযুক্ত পৰাশৰ আহিছিলে, গুৱাহাটীৰ পৰা সুধাকৰ সিং আহিছিলে, আৰু গুৱাহাটীৰ পৰা যদি এটা বা 2 দিন পিছত লক্ষ্য কৰোঁ তেতিয়াহ'লে যিটো স্পেচিয়েল যিটো ফৰেনচিকৰ দল আহিছিলে তাৰ লগত আছিল ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান DGP সিং, কেইবাগৰাকী মন্ত্ৰী আহিছিল, BJP নেতা আহিছিল, সেয়া আমি দূৰত ৰাখিলোঁ। কিন্তু আৰক্ষীয়ে যিটো প্ৰাথমিক অনুসন্ধান আৰম্ভ কৰি যিটো স্নিফাৰ ডগৰ সহায়ত ক্ৰিমিনেল মটিভ তেওঁলোকৰ চেক কৰাৰ উদ্দেশ্যে যিদৰে ফিল্ডত স্নিফাৰ ডগ নমাই দিয়া হৈছিলে, কিন্তু বাৰম্বাৰ এই পথছোৱাৰেই কিন্তু স্নিফাৰ ডগটোৱে বাৰম্বাৰ ইয়াৰ স্থানলৈ ঘূৰি অহা আমি দেখিবলৈ পাইছিলোঁ। সেয়া আমি গুৱাহাটীত থাকি আমি টিভিৰ স্ক্ৰীণত আমি দৃশ্য দেখিছিলোঁ যে কিদৰে স্নিফাৰ ডগে বাৰম্বাৰ ক্ৰিমিনেল মাইণ্ডৰ এক্টিভিটিজ বাৰে বাৰে ফ'ল' কৰা আমি ধৰণৰ এটা দৃশ্য আমাৰ দেখা মনত আছে। সেই কথাই যদি আৰক্ষীয়ে যদি গুৰুতৰ সহকাৰে যদি তেওঁলোকে ল'লেহেঁতেন তেতিয়াহ'লে আজি 18 বা 22 দিনলৈকে আমি ৰ'বলগীয়া নহ'লহেঁতেন। কাৰণ স্নিফাৰ ডগে সেইদিনাই কৈ দিছিল যে এই ঘৰটোৰ চৌহদত কিবা নহয় কিবা এটা কাৰো নিশ্চয় ইয়াৰ পৰাও পৰিচালিত হৈছিল, যাৰ বাবে আজি পুখুৰী সিঁচিব লগা হৈছে, যাৰ বাবে যোৱা 20 দিন পিছত আৰক্ষীয়ে সুনীল গগৈৰ বাসগৃহত অভিযান চলাবলগীয়া হ'ল। গতিকে এইসমূহ বিষয়ে বহু বিষয়টো যদি আমি বহু দূৰলৈ যদি ভাবি চাওঁ গীতাশ্ৰী, তেতিয়াহ'লে আৰক্ষীয়ে ক'ৰবাত নহয় ক'ৰবাত এটা মিছ পইণ্ট তেওঁলোকে মিছ আউট হৈছিলে, যাৰ বাবে তেওঁলোকে গধীৰ সময় বাট চাবলগীয়া হ'ল, যাৰ বাবে আজি পত্নী পুত্ৰ ভাতিজাকক বাৰম্বাৰ থানালৈ মাতি নি তেওঁলোকক জেৰা চলাই থাকিবলগীয়া নিচিনা ঘটনা ঘটিল। গতিকে পুনৰ কৈছোঁ, সুনীল গগৈৰ বাসগৃহত আছোঁ, এটা পুখুৰী ইতিমধ্যে সিঁচা হৈ গৈছে, দ্বিতীয়টো পুখুৰী সাঁচিয়াবলৈ এই মুহূৰ্তত আৰক্ষী আগবাঢ়িছে, তাৰো খবৰ আপোনালোকক দিম। কিন্তু পুনৰ সুনীল গগৈৰ এই বাসগৃহৰ পৰা মই কেমেৰাটোৰ ওচৰলৈ আহিছোঁ অঞ্জন, কিছু আমি জুম যদি কৰোঁ তেতিয়াহ'লে আমি ডাঙৰ গছডাল সেই পুনৰবাৰ দেখুৱাম। কাৰণ সুনীল গগৈৰ বাসগৃহত আমি আছোঁ আৰু এই স্থানৰ পৰা মাত্ৰ 150 মিটাৰ দূৰত্বত যিমান দূৰ আমি ঢুকি পাম আমি দেখুৱাম দৰ্শকসকলক যে তাতেই জাহাংগীৰৰ সেই অগ্নিদগ্ধ মৃতদেহ উদ্ধাৰ কৰা হৈছিল। মৃতদেহৰ পৰা ভৰি হাত ছিন্ন বিচ্ছিন্ন হৈ আছিল, কিমান নৃশংস হ'ব। আৰু আটাইতকৈ ডাঙৰ কথাটো দীপাংকৰ যে ইয়াত পৰিকল্পনা কিন্তু খুব ভালদৰে কৰি লৈছিলে ঘাতকে, কিয়নো এই যিডোখৰ আমি ঠাই দেখিছোঁ সাধাৰণতে এই ধৰণৰ পথাৰৰ অঞ্চলত এটা বা 2টা ঘৰ, তাৰপিছতে ঘৰবোৰ কিন্তু খুব ঘনে ঘনে নাই, একো একোখন ডাঙৰ পুখুৰী আছে, পিছফালে হয়তো তেওঁলোকৰ সেয়া গোটেই সেয়া হয়তো তেওঁলোকৰ পথাৰ হ'ব বা ওচৰতে চুমনিখন আছে, ঘৰবোৰ কিন্তু আঁতৰে আঁতৰে আছে। অৰ্থাৎ লোক ঢাক কৰি কেনেকৈ সকলো তথ্য প্ৰমাণ তাত নাশ কৰি দিব পাৰে বা কেনেকৈ আচলতে বেলেগে গম নোপোৱাকৈ তাত মৃতদেহ জ্বলাই দিব পৰা এটা অৱস্থা, ঘাতকে পূৰা সম্পূৰ্ণৰূপে ঘাতকে পৰিকল্পনা কৰি এই কামটো কিন্তু কৰিছিল, পৰিকল্পনা কিন্তু আছিল, সেয়া এটা কথা ক'ব পাৰি। 21 দিন পূৰ্বে এই ঘটনা ঘটিল, গতিকে তাৰ আগেই সেই ধৰণৰ এটা পৰিকল্পনা কৰিব লাগিব। সেইকাৰণে বাৰম্বাৰ আমি সেই পইণ্টটো উল্লেখ কৰিব বিচাৰিছোঁ যে 13 মে'ত আমি দুপৰীয়া খবৰ লাভ কৰিছিলোঁ যে হেঙেৰাবাৰীৰ পৰা VIPলৈ যোৱা যিটো পথ আছে, অৰ্থাৎ পাব্লিক হেল্থৰ কাৰ্যালয়ৰ সমীপতে এখন হোটেলত খোজ লৈ গ্ৰেপ্তাৰ হ'ল জয়ন্ত গোস্বামী। অৰ্থাৎ সেই পইণ্টটোৰ পৰা যদি আমি বিশ্লেষণ কৰোঁ তেতিয়াহ'লে সেইটো 13 মে'ৰ পৰা 18 মে'লৈকে তেওঁ এণ্টি কাৰাপশ্যনৰ তেওঁ কাষ্টডিত থাকিলে, তাৰপিছত সুনীল গগৈয়ে যিটো আৰক্ষীৰ এটা চ'ৰ্চ সেই কথাটো লিক আউট হৈ পৰিলে প্ৰথম যিটো আমি অনুসন্ধান কৰিছিলোঁ। অৰ্থাৎ সুনীল গগৈয়ে অহা 28 তাৰিখলৈকে 28 মে'লৈকে তেওঁ গুৱাহাটীত থাকিলে, 29 তাৰিখে তেওঁ আহি ঢকুৱাখানা পালে, 29, 30, 31 এই 3টা দিন যদি আমি চাওঁ তেতিয়াহ'লে সুনীল গগৈৰ ঘৰত অৱস্থিতি আছিলে, তাৰে মাজতে জাহাংগীৰক বাইকত উঠাই পুত্ৰ আৰু পিতৃয়ে থবলৈ গ'ল, তাৰপিছত জাহাংগীৰৰ মৃতদেহ বুলি যিটো আমি পিছত অৰ্থাৎ 19টা দিন পিছত আমি সন্দেহ কৰিলোঁ যেতিয়া ৰিপৰ্ট আহিলে যে হয় সেয়া জাহাংগীৰৰ মৃতদেহ। কিন্তু তেতিয়া প্ৰথম অৱস্থাত ঘাতকে যিদৰে এটা পৰিকল্পনা কৰিছিলে তাতে আমি প্ৰথমে মানি ল'বলৈ বাধ্য হৈছিলোঁ যে হয় সঁচাকৈ অগ্নিদগ্ধ যিটো মৃতদেহ সেই মৃতদেহটো সুনীল গগৈৰ আছিলে, কিন্তু অৱশেষত সেয়া সুনীল গগৈৰ মৃতদেহ নহয় বাদ দিলোঁ। কিন্তু পিছলৈ যেতিয়া জাহাংগীৰৰ এটা চাঞ্চল্যকৰ হত্যাকাণ্ডৰ তথ্য পোহৰলৈ আহিল তেতিয়াহে কিন্তু লখিমপুৰ আৰক্ষীয়ে বেছি ঘটনাত বেছি জোৰ দিয়াৰ আমি দেখিবলৈ পালোঁ। গতিকে সময় বাগৰি গৈছে, আজি 21 নম্বৰ দিন, 21টা দিনলৈকে আৰক্ষীয়ে কি পালে সেয়াও তেওঁলোকৰ যদি কিবা ক'ৰবাত ভুল হৈ গ'ল সেয়াও তেওঁলোকে শুধৰণি কৰিবলৈ চেষ্টা চলাব। কিন্তু তাৰে মাজতে পুনৰ ঘটনা এটা হত্যাকাণ্ড
কাণ্ড কেনেকৈ ঘাতক কোন হত্যা এজনক কৰি আন এজনৰ ৰূপ দিবলৈ যদি চেষ্টা কৰা হৈছিলে কিহৰ বাবে চেষ্টা কৰা হৈছিলে এই ধৰণৰ গোটেই কথা বতৰাবোৰ আছে এতিয়া পৰিয়ালৰ লোক আকৌ আজি তেওঁলোকক হাজিৰ হবলৈ কৈছে আৰু আপুনি জনাইছে যে পুৱা প্ৰায় 10 বজাৰ পৰা তেওঁলোক আৰক্ষী থানা ঢকুৱাখানা থানা তেওঁলোক উপস্থিত আছে নহয় জানো আজি হয়তো দিনটো তেওঁলোক তাত থাকিব দ্বিতীয়টো দিন আজি আৰু গীতাশ্ৰী কৈছোঁ যে CRPC 41 ভিত্তিত তেওঁলোকক যোৱাকালি থানাৰ পৰা ঘৰলৈ আহিবলৈ দিয়া হৈছে অৰ্থাৎ এই কথাটোৱে কয় যে তেওঁলোকক হয়তো আৰু সময় আৰক্ষীয়ে বিচাৰিছে যদি কিবা ক্লু যোৱাকালি পাইছে তেতিয়াহ'লে তাৰ পৰা কণ্টিনিউ কৰিবৰ বাবে আৰক্ষীয়ে আজিৰ দিনটো বিচাৰিছে আৰু সেই সময়টো হয়তো আৰক্ষীৰ বাবে এটা ডাঙৰ দিন হ'ব আৰক্ষীৰ বাবে কাৰণ উচ্চ আৰক্ষী শীৰ্ষ পৰ্যায়ৰ বিষয়া সেয়া SP এডিচনেল SPয়ে হওক অথবা ক্ৰাইমৰ এডিচনেল SP এগৰাকীৰ তত্বাৱধানত বৰ্তমান তেওঁলোকক জেৰা চলাই থকা হৈছে গতিকে নতুন ক্লু পালে আৰক্ষীয়ে তেওঁলোকক গ্ৰেপ্তাৰ যে কৰিব সেই কথা নুই কৰিব নোৱাৰি কাৰণ প্ৰাইম যিটো ছাছপেক্ট বুলি কোৱা হৈছে পত্নী পুত্ৰ ভাতিজা গতিকে মূল যিটো অভিযুক্ত সেয়া সুনীল গগৈ তেওঁ ক'ত আছে কিয় আত্মগোপন কৰি আছে যদি তেওঁ মৃত অৱস্থাত আছে তেতিয়াহ'লে তেওঁৰ মৃতদেহ ক'ত বহু প্ৰশ্ন আৰু আৰক্ষী অধীক্ষকগৰাকীয়ে সেইদিনা যেতিয়া DNA পৰীক্ষাৰ ৰিপৰ্ট অহাৰ পিছত যেতিয়া গোটেই তেওঁ সংবাদমেল আয়োজন কৰিছিলে তাত কিন্তু তেওঁ গোটেই আচলতে ভাঙি পাতি কথাখিনি কৈ দিছিল যে কি হৈছিলে কি হ'ব পাৰে তেনেকুৱা ধৰণৰ তেওঁ তদন্তৰ কথা কৈও কিন্তু এতিয়ালৈকে তেওঁলোকৰ যিখিনি তদন্ত তেওঁলোকে পাইছে গোটেইখিনি কিন্তু তেওঁলোকে সন্দেহ কৰা কথাখিনি ভাঙি পাতি কৈছিলে এতিয়া প্ৰসংগটো হৈছে ইয়াত হয়তো আজিৰ দিনটোতো সম্ভাৱনা আছে যে হয়তো পুত্ৰ আকৌ লৈ আহি ইয়াত হয়তো অভিযান চলাব পাৰে আমি হয়তো ক'ব পাৰোঁ তেনেকুৱা ধৰণৰ পুখুৰী কেইটা সিঁচাৰ বাবে আমি আকৌ অকণমান চাম যে পুখুৰী সিঁচাৰ বাবে তেওঁলোকে যিহেতু তাত এটা যুঁজা চলাব এইখিনিয়ে ঠাই নে আৰক্ষীৰ অভিযান আৰু কোনোবা সন্দেহজনক ঠাইত হ'ব পাৰে দীপাংকৰ সুধিছোঁ সুনীল গগৈ নাইকিয়া হোৱাৰ ঘটনাটোৰ পিছত বাৰম্বাৰ আৰক্ষীয়ে সন্দেহ কৰিছে যে যদি সেয়া জাহাংগীৰৰ মৃতদেহ হয় তেতিয়াহ'লে সুনীল গগৈৰ পত্নী পুত্ৰ ভতিজা অথবা তেওঁলোকৰ আত্মীয় কুটুম্বই ক'ৰবাত নহয় ক'ৰবাত কিবা এটা ক্লু আৰক্ষীৰ বাবে এৰি যাব প্ৰথমে আৰক্ষীয়ে সেইটো বিচাৰিছে তাৰপিছত তেওঁলোকক যেতিয়া যোৱাকালি জেৰা চলোৱা হ'ল তেতিয়া আৰক্ষীয়ে হয়তো এনেকুৱা এটা খবৰ লাভ কৰিছে যে হয় তেওঁলোকৰ ঘৰৰ পুখুৰীত ক'ৰবাত নহয় ক'ৰবাত সেয়া অস্ত্ৰ নতুবা জাহাংগীৰৰ চিহ্ন মৃতদেহ থাকিব পাৰে সেই খবৰৰ ভিত্তিত বৰ্তমান আৰক্ষীয়ে অভিযান চলাইছে এটা পুখুৰী এই মুহূৰ্তত সিঁচা হৈছে তাৰ আমি গীতাশ্ৰী দেখুৱাইছোঁ দ্বিতীয়টো পুখুৰীও আৰক্ষীয়ে সিঁচিবলৈ ইতিমধ্যে প্ৰায় যো জা চলাইছে যদিও মই খুবেই কৈছোঁ যে বতৰ খুবেই বেয়া বাৰম্বাৰ কৈছিলোঁ যে বৰষুণৰ প্ৰকোপ ক্ৰমে বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে গতিকে বৰষুণক নেওচি আৰক্ষীয়ে তেওঁলোকৰ অভিযান তেওঁলোকে সমান্তৰালকৈ চলাই গৈছে কিন্তু আৰক্ষীৰ এই প্ৰত্যাহ্বানমূলক দিনৰ মাজত তেওঁলোকে কি ৰিজাল্ট দিব পাৰে দিনটোৰ শেষত তেওঁলোকে SP কি ৰিপৰ্ট দিব বা দিনটোৰ তেওঁলোকৰ সফলতাৰ খতিয়ানখন কিমান দীঘলীয়া হ'ব আগবাঢ়িব পাৰিব কিন্তু এতিয়া যি হাৰত বৰষুণ আচলতে আপুনি থকাৰ বুলি কৈছে সেই বৰষুণে কিন্তু তাত সেই পুখুৰী সিঁচাৰ ক্ষেত্ৰতো কিছু হয়তো ব্যাঘাত জন্মাব পাৰে যিহেতু পুখুৰীটোও ডাঙৰ আৰু এটা পুখুৰী থকা বুলি আপুনি কৈছে তিনিটা পুখুৰী আছে নহয় জানো দীপাংকৰ গোটেই চৌহদটোত নিশ্চয় হয় হয় গীতাশ্ৰী আমি ৰাজপথৰ সন্মুখভাগত এটা পুখুৰী আমি ইতিমধ্যে প্ৰত্যক্ষ কৰিছোঁ আৰু এয়া হৈছে দ্বিতীয়টো পুখুৰী যিটো আমি দৃশ্য দেখুৱাইছোঁ আৰু দৰ্শকসকলে দেখি অনুমান কৰিব যে প্ৰায় পুনৰ কৈছোঁ যে প্ৰায় 50-40 মিটাৰ দৈৰ্ঘ্যৰ বহলো যদি আমি অনুমান কৰোঁ তেতিয়াহ'লে 30-40 মিটাৰৰ এটা বহলৰ পুখুৰী গতিকে এই পুখুৰীটো প্ৰায় 10 বুলিও আমি খবৰ পাইছোঁ গতিকে এই পুখুৰীটো সিঁচিবলৈ মিনিমাম আৰক্ষীক 3-4 ঘণ্টা সময়ৰ প্ৰয়োজন হ'ব আৰু ঘৰৰ পিছপিনে মই কৈছোঁ যে খবৰ পাইছোঁ আমি ঘৰৰ অতিকৈ পিছপিনে এটা আন এটা পুখুৰী আছে গতিকে সেই পুখুৰীটো সম্ভাৱনা আছে যে অভিযান চলিব দীপাংকৰ যিহেতু সেই দিনটোত এজন সুনীল গগৈৰ মৃতদেহ বুলিয়ে ঘৰখনত হাহাকাৰ লাগিছিলে কিন্তু কি ভিত্তিত আচলতে তেওঁলোকে স্পৰ্টিং উদ্ধাৰ কৰা অৰ্থাৎ টি শ্বাৰ্টটো উদ্ধাৰ কৰা বুলি তেওঁলোকে কৈছিলে কিন্তু আৰু কি কি কিয়নো সেই মৃতদেহ যদি নাছিলেই সুনীল গগৈয়া জাহাংগীৰৰ মৃতদেহ আছিলে পৰিয়াল কেনেকৈ সেই দিনটোত নিশ্চিত হৈছিল যে সেয়া তেওঁলোকৰ ঘৰৰ মানুহজন এই প্ৰশ্নটো নিশ্চয়কৈ থাকিব আমি এই গোটেইখিনি আমি অব্যাহত ৰাখিম পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনাৰ ওচৰলৈ আহি আছোঁ এই মুহূৰ্তত দীপাংকৰ বিদায় লৈছোঁ আৰু আৰক্ষীৰ আমি এয়া শেহতীয়া পোনপটীয়া দৃশ্য এটা পুখুৰী সিঁচিছে অকণমান পানী বাকী আছে আৰু আনটো পুখুৰী সিঁচিবলৈ আৰক্ষীৰ দল এয়া আগবাঢ়িছে পৰৱৰ্তী বাতৰিত আমি গোটেই আপডেটখিনি লৈ আহিছোঁ এই মুহূৰ্তত বাতৰিৰ পৰা বিদায় লৈছোঁ পৰৱৰ্তী খবৰ লৈ আহি আছে জয়ন্তয়